আজি কোনখন চহৰ কোনখন নদীৰ ওচৰত অৱস্থিত তাৰ প্ৰায় 25টা ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ। সেইবাবে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু কমেণ্ট যোগে জনাব কিমানটা শুদ্ধ কৰিলে। আজি প্ৰথম কুৱেশ্যনটো হৈছে Which river is the bank of the city of Kolkata situated on? কলকাতা চহৰখন কোনখন নদীৰ ওচৰত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গংগা। কলকাতা চহৰখন গংগাৰ পাৰত অৱস্থিত। নেক্সট কুৱেশ্যন Which river is the bank of the city of Varanasi situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গংগা। নেক্সট কুৱেশ্যন Which river is the bank of the city of Ahmedabad situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ সাবৰমতী। নেক্সট কুৱেশ্যন Which river is the bank of the city of Pune situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মুঠা। নেক্সট কুৱেশ্যন Which river is the bank of the city of Hyderabad situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ গোদাবৰী। নেক্সট কুৱেশ্যন Which river is the bank of the city of Chennai situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি কাবেৰী। নেক্সট কুৱেশ্যন Which river is the bank of the city of Patna situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ গংগা। পাটনা চহৰখন গংগা নদীৰ পাৰত অৱস্থিত। নেক্সট কুৱেশ্যন Which river is the bank of the city of Lucknow situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গংগা। নেক্সট কুৱেশ্যন Which river is the bank of the city of Delhi situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ যমুনা। নেক্সট কুৱেশ্যন Which river is the bank of the city of Agra situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি যমুনা। নেক্সট কুৱেশ্যন Which river is the bank of the city of Mumbai situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি উল্লাস। নেক্সট কুৱেশ্যন Which river is the bank of the city of Jaipur situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ লুনি। নেক্সট কুৱেশ্যন Which river is the bank of the city of Guwahati situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ব্ৰহ্মপুত্ৰ। নেক্সট কুৱেশ্যন Which river is the bank of the city of Kanpur situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গংগা। নেক্সট কুৱেশ্যন Which river is the bank of the city of Allahabad situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ গংগা। নেক্সট কুৱেশ্যন Which river is the bank of the city of Nasik situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি গোদাবৰী। নেক্সট কুৱেশ্যন Which river is the banks of the city of Surat situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি তাপ্তি। নেক্সট কুৱেশ্যন Which river is the banks of the city of Vijayawada situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কৃষ্ণা। নেক্সট কুৱেশ্যন Which river is the bank of the city of Jamshedpur situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ দামোদৰ। নেক্সট কুৱেশ্যন Which river is the banks of the city of Varanasi situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গংগা। নেক্সট কুৱেশ্যন Which river is the banks of the city of Jammu situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি চেনাব। নেক্সট কুৱেশ্যন Which river is the banks of the city of Coimbatore situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি নয়াল। নেক্সট কুৱেশ্যন Which river is the bank of the city of Ludhiana situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব
Option A, Satluj. Next question. Which river is the bank of the city of Rishikesh situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ভাগীৰথী। আজি অন্তিমটো কুৱেশ্যন হৈছে which river is the banks of the city of Srinagar situated on? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ঝেলাম। থেংক ইউ ফৰ ৱাচিং। ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।